बंधु सकल सेवा कर्तृपक्ष जनाइछे जे 6 जून तारिखे अर्थात शनिवार मेडिकल फलाफल घोषणा करा हबो आरो तेनलुके कइसे जे एबा रिजल्ट हमु लबो लगे कोनो स्टुडेन्ट स्कूल आहिबो नलागे बा स्कूल लगे एबा कोनो धरनर रिजल्ट ने जाय তেওঁলোকে এবাৰ ঘৰতে তেওঁলোকৰ মোবাইলৰ জৰিয়তে ৰিজাল্টসমূহ ল'ব লাগিব যিহেতু এতিয়া কৰোনা ভাইৰাছৰ লকডাউন চলি আছে চ' সেইবাবে স্কুলসমূহ বন্ধ হৈ আছে সেইবাবে ৰিজাল্টসমূহ স্কুললৈকে এবাৰ নাহে স্কুলসমূহলৈ এটা PDF ফাইলহে পঠিয়াই দিয়া হ'ব বুলি তেওঁলোকে কৈছে সেয়েহে সকলো ষ্টুডেণ্টে তেওঁলোকৰ ঘৰৰ পৰাই তেওঁলোকৰ মোবাইলৰ জৰিয়তে ৰিজাল্টসমূহ চাব লাগিব তেওঁলোকে সেইবাবে সেৱা কৰ্তৃপক্ষে সুধৰটাকে ৱেবছাইট মুকলি কৰি দিছে আৰু এটা এপ প্লে ষ্টৰতে উপলব্ধ কৰি দিছে সেই ৱেবছাইট আৰু এপটো ডাউনলোড কৰি চাব পাৰিব বা সেই ৱেবছাইটসমূহতে গৈ পেলাই তেওঁলোকে ৰিজাল্টসমূহ চাব পাৰিব সেই সুধৰটাকে ৱেবছাইট কি সেই ৱেবছাইটকেইটা কি কি বা ৱেবছাইট সেই ৱেবছাইটকেইটা কেনেদৰে চাব পাৰিব চ' আজি সকলো কথা এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব ৱেবছাইটসমূহ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে জানিব পাৰিব আৰু সেই ৱেবছাইটসমূহ আপোনালোকে নোট কৰি থব আৰু সেই ৱেবছাইটসমূহতে গৈ পেলাই আপোনালোকৰ ৰিজাল্টসমূহ চাব পাৰিব চ' আজি এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আমাৰ চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থব আৰু কাষত থকা বেল আইকনটো ক্লিক অল কৰি ল'ব যাতে আমি ভিডিঅ'সমূহ দিয়ালৈ ন'টিফিকেশ্যনসমূহ আপোনালোকে লাভ কৰিব পাৰে আহক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ৱেবছাইটসমূহ জানি লওঁ কি কি ৱেবছাইটত আপোনালোকে মেডিকেল ফলাফলসমূহ চাব চ' সকলো কথা ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব সেবাৰ ৰিজাল্ট 2020 বুলি এটা এপ প্লে ষ্ট'ৰতে পোৱা যাব সেই প্লে ষ্ট'ৰৰ পৰা সেই এপটো ডাউনলোড কৰি আপোনালোকে আপোনালোকৰ ৰিজাল্টসমূহ চাব পাৰিব সেবাৰ ৰিজাল্ট 2020 বুলি আছে চ' সেই এপটো লিংকটো মই ডেছক্ৰিপশ্যনতে দি থোৱা আছে চ' তাৰপৰা গৈও আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব এপটো সেই এপটোৰ জৰিয়তে আপোনালোকৰ ৰোল নাম্বাৰ আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ চ' দি পেলাই তাতে আপোনালোকে আপোনালোকৰ মেট্ৰিকৰ ৰিজাল্টসমূহ চাব পাৰিব আৰু কিছুমান সুধৰ তাকে ৱেবছাইট সেৱাই মুকলি কৰি দিছে সেই ৱেবছাইটসমূহ গৈও আপোনালোকে চাব পাৰিব সেই ৱেবছাইটসমূহ হৈছে মই শনিবাৰে ঘোষণা কৰিব হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল ফলাফল ঘোষণাৰ বাবে প্ৰস্তুতি সম্পূৰ্ণ সেৱাৰ পুৱা 9 বজাত ঘোষণা কৰা হ'ব ফলাফল এইবাৰ কেৱল অনলাইন যোগে ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব ফলাফল ফলাফলৰ বাবে সেৱাই মুকলি কৰিছে সুধৰটাকৰ ৱেবছাইট তেওঁ হয় সেৱা কৰ্তৃপক্ষই জানিবলৈ দিছে যে শনিবাৰে ছয় জুন তাৰিখে পৰীক্ষাৰ হাইস্কুল আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ৰিজাল্ট দিয়া হ'ব পুৱা 9 বজাৰ লগে ফলাফলসমূহ ঘোষণা কৰা হ'ব আৰু এইবাৰ স্কুল বিদ্যালয়সমূহলৈকে ৰিজাল্ট নাযায় সেয়েহে সকলো ছাত্ৰ ছাত্ৰীয়ে মোবাইলৰ যোগে ৰিজাল্টসমূহ ল'ব লাগিব সেয়েহে সুধৰটাকৈ ৱেবছাইট মুকলি কৰি দিছে সেৱাই সেই ৱেবছাইটকেইটাতে আপোনালোকে গৈ ৰিজাল্টসমূহ চাব পাৰিব পৰীক্ষাৰ ফলাফল উপলব্ধ হ'বলগীয়া ৱেবছাইটসমূহ আপোনালোকে জানি লওক কি কি ৱেবছাইটত সেৱাই মেট্ৰিকৰ ৰিজাল্টসমূহ উপলব্ধ হ'ব সেৱাৰ যিকেইটা ৱেবছাইট দিছে সেই ৱেবছাইটকেইটা হৈছে www.result.sevaonline.org আৰু নেক্সটটো হৈছে www.result.assam.nic.in নেক্সটটো হৈছে www.examresult.net www.examresult.net/assam নেক্সটটো হৈছে www.indiaresult.com exam@etcetera.com www.newsnation.in নেক্সটটো হৈছে www.newsstate.com নেক্সটটো হৈছে helpsai-result-net-assam-job-alert.com নেক্সটটো হৈছে www.assamresults.in নেক্সটটো হৈছে www.result.shiksha নেক্সটটো হৈছে www.assamshiksha আৰু শেষৰটো হৈছে www.jagranjuice.com ইয়াৰ উপৰিও সেৱাৰ ৰিজাল্ট 2020 এপত লাভ কৰিব ফলাফল গুগল প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰিব ই এপ এই এপত শিক্ষাৰ্থীয়ে নিজৰ ৰোল আৰু নাম্বাৰ মাৰিলে লাভ কৰিব ফলাফলৰ লগতে মাৰ্কশ্বীট ছাত্ৰ ছাত্ৰীসকলে এই এপত টাইপ কৰিব লাগিব ৰোল নাম্বাৰ জন্মদিন আৰু চেণ্টাৰ নাম্বাৰ বন্ধুসকল আপোনালোকে সেৱাৰ ৰিজাল্ট 2020 এপটো ডাউনলোড কৰিও আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব মোৰ ডেছক্ৰিপশ্যনতে লিংকটো দিয়া আছে চ' তাত গৈ
আপোনালোকে ডাউনলোড কৰি লও পাৰিব। সেই অ্যাপটোত গৈ আপোনালোকে ৰোল নাম্বাৰ, জন্মদিন আৰু সেন্টাৰ নাম্বাৰটো টাইপ কৰিব লাগিব। তাৰ পাছতে আপোনালোকে তাৰ পৰা ৰিজাল্টসমূহৰ লগতে আপোনালোকে মাৰ্কশ্বিটসমূহ চাব পাৰিব আৰু তাৰ পৰা মাৰ্কশ্বিটসমূহ ডাউনলোড কৰি বা প্ৰিণ্ট কৰি ল'ব পাৰিব। বন্ধুসকল, এই চুধৰ টাকা ৱেবছাইট দিছে যদিও সেই ৱেবছাইট গোটেইকেইটা ৱেবছাইটত অলপ চাবলৈ প্ৰব্লেম হয়, কিয়নো সকলো টাইমতে সেইকেইটা ৱেবছাইটে কিছুমান অলপ প্ৰব্লেম দিয়ে। সেয়ে মই পাঁচটাকে ৱেবছাইট দিছোঁ যিকেইটাত নেকি একেবাৰে সহজ ৱেবছাইট, সেইকেইটাত সহজভাৱে আপোনালোকে চাব পাৰিব। ডেচক্ৰিপশ্যনতে সেই পাঁচটা ৱেবছাইট দিয়া আছে আৰু ইয়াতো দেখাই আছোঁ। চ' আপোনালোকে এইকেইটা ৱেবছাইটতে গৈ আপোনালোকে ৰিজাল্টসমূহ সহজতে চাব পাৰিব। এই পাঁচটা ৱেবছাইট আপোনালোকে বাছি থওক। চ' এই পাঁচটা ৱেবছাইটতে গৈ আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব। চ' আপোনালোকে এইখিনি ইনফৰ্মেশ্যন দিবৰ যত্ন কৰিলোঁ। ভিডিঅ' যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব যাতে সকলো ষ্টুডেণ্টে সেই কথাখিনি জানিব পাৰে, সকলোৱে যাতে ৰিজাল্টটো ভালদৰে তেওঁলোকে চাব পাৰে। চ' আমাৰ চেনেল যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি অল কৰি ল'ব যাতে আমি ভিডিঅ'সমূহ আপলোড দিয়াৰ লগে লগে আপুনি ন'টিফিকেশ্যনটো সোনকালে লাভ কৰি ভিডিঅ'সমূহ সোনকালে উপভোগ কৰিব পাৰে। আজিলৈ ইমানেই আছে। চ' থেংক ইউ।